হয়, আৰু ৱেডিঙত পিন্ধিব পৰা গোটেইখিনি ট্ৰেণ্ডিং কালেকশ্যন আপোনালোকে অসমীয়া গহনাত তেওঁলোকৰ ওচৰলৈ আহি গ'ল আৰু ভাল ডিস্কাউণ্টত আহিছে। আমাৰ ভিডিঅ' চাই আহিলে এক্সট্ৰা ডিস্কাউণ্ট আছে, হয়নে? নহ'লে আপোনালোকে ভাল পাব, এনেকুৱা ধৰণৰ ডিজাইন আছে, শিলিখাৰ ডিজাইন আছে, আৰু এনেকুৱা দিব। চাওক মই আপোনালোকৰ লুকটো চাওক, ও ও মজা, চিলভাৰ বেচ, চিলভাৰ বেচ গোল্ড পলিচত আপোনালোকে কিন্তু এনেকুৱা ডিজাইনাৰ আপোনালোকে ইয়াৰিং পাই যাব। আজি মই অলপ দিনৰ আগত আপোনালোকক খুব ধুনীয়া এখন গহনা আৰু চাদৰ মেখেলাৰ এখন ষ্টৰ দেখাইছিলোঁ, যিখনৰ নাম হৈছিলে পি বি কালেকশ্যন। মানে আজি আচলতে মেখেলা চাদৰ নহয়, আপোনালোকক ধুনীয়া ধুনীয়া গহনা, লেটেষ্ট লেটেষ্ট অসমীয়া ট্ৰেডিশ্যনেল গহনা তেওঁলোকৰ ওচৰলৈ কালেকশ্যন আহিছে। চ' আচলতে কেনেকুৱা কেনেকুৱা ধৰণৰ কালেকশ্যন আহিছে সকলোখিনি দেখুৱাই আছোঁ। চ' বলক আচলতে পটাপট ভিডিঅ'টো আৰম্ভ কৰোঁ। হৈছে পি বি কালেকশ্যন আৰু ইয়াত মানে অসমীয়া সাজপাৰৰ লগত গহনাৰ নিৰ্ভৰযোগ্য প্ৰতিষ্ঠান হয়, বহুখিনি বস্তু আছে আচলতে ইয়াত। আৰু প্ৰথমে মই ভিতৰলৈ লৈ গৈছোঁ আৰু ভিতৰত দুইগৰাকী মেম আপোনালোকে আমাৰ ভিডিঅ'ত দেখিছিলে। মেম নমস্কাৰ। নমস্কাৰ দুয়োকে দেই, খুব ভাল লাগিছে, শুনিছিলোঁ খুব ধুনীয়া ধুনীয়া কালেকশ্যন আহিছে, হয়নে? অসমীয়া গহনা দেখাব পাৰিব নেকি কেনেকুৱা কেনেকুৱা? মই আপোনালোকক এটা এটাকে কালেকশ্যন দেখাইছোঁ। প্ৰথমে এটা খুব ধুনীয়া কালেকশ্যন, এইটো মানে চিলভাৰ বেচ ন, এইটো চিলভাৰ বেচ হয়, চিলভাৰ পলিচ আছে। আচ্ছা, এইটো চাওক, মই আপোনাক লুকটো দেখাই দিছোঁ, এনেকুৱাকৈ তেওঁলোকৰ আছে আৰু কালাৰ অকণমান ডিজাইনটো বেলেগ হৈ যাব, হয়নে? কালাৰটো চেঞ্জ হৈ যাব, আপোনালোকে ইয়াত যিটো কালাৰ আছে ষ্টোনৰ সেইটো মানে বেলেগো হয়, এনেকুৱাকৈ আপোনালোকৰ আছে। আৰু এই চিলভাৰ বেচবিলাকত পুৰা কিমান ৱাৰেণ্টি বা কিবা থাকে? আপোনাৰ লাইফ টাইম ৱাৰেণ্টি আছে, বেচটো চিলভাৰ পলিচ আছে, সেইটো কাৰণে আপোনাৰ লাইফ টাইম ৱাৰেণ্টি থাকিব, লাইফ টাইম ৱাৰেণ্টি থাকিব। আৰু আছে, মই দেখাইছোঁ এটা এটাকে, এইটো কি হয় মেম? এইটো আপোনাৰ চিলভাৰ বেচটো হয়, গোল্ড পলিচ আছে। আচ্ছা, গোল্ড পলিচ আছে। আৰু মই অকণমান ওচৰলৈ আনি পেলাই দেখাইছোঁ, এনেকুৱাকৈ আপোনালোকৰ থাকিব, মটি টাইপ এনেকুৱাকৈ আছে আৰু পুৰা ইয়াৰিঙৰ সৈতে গোটেইখিনি আছে। আৰু আছে, মই দেখাই যাম আপোনালোকে চাই থাকক। আৰু এইটো কি হয় মেম? এইটো ষ্টোনৰ হয়, চিলভাৰ বেচ, গোল্ড পলিচ, একেই একেই ন? আচ্ছা, এনেকুৱাকৈ আছে। আৰু বহুত, আৰু আপোনালোকে আচলতে মই কালেকশ্যন নতুন নতুন অহাৰ কাৰণে মই আপোনালোকক ভিডিঅ'টো বনাই পেলাই দেখাইছোঁ, এনেকুৱাকৈও তেওঁলোকৰ আছে। আৰু ষ্টাৰ্টিং মই প্ৰথমে সুধিছোঁ মেম, ষ্টাৰ্টিং ষ্টাৰ্টিং আপোনাৰ 3000 মানৰ পৰা আছে, 3000ৰ পৰা আছে। ও, 3000ৰ পৰা আপোনালোকে পাই যাব। চাওক ইয়াত মানে আপোনালোকক ডিস্কাউণ্টটো মই কৈ দিছোঁ, আপোনালোকৰ ফালৰ পৰা এটা ডিস্কাউণ্ট আছে ন? আছে আছে। এনেই কিমান আছে মেম ডিস্কাউণ্ট? ডিস্কাউণ্ট আমাৰ ফালৰ পৰা 15% 15% সকলো মানে মানে জুৱেলাৰিতে থাকিব ন? সকলো জুৱেলাৰিতে থাকিব। আৰু মই দেখাইছোঁ এনেকুৱাকৈও আপোনালোকৰ আছে, চাওক এনেকুৱাকৈও তেওঁলোকৰ কালেকশ্যন আছে। আৰু গোটেইখিনি আপোনালোকে ইয়াৰিঙৰ সৈতে খুব ধুনীয়া ডিজাইনৰ, কালাৰ কণ্ট্ৰাষ্ট অকণমান বেলেগো হ'ব, বেলেগো পাই যাব, বহুতেই আছে। চাওক ষ্টোনত খুব ধুনীয়া ধুনীয়া কালেকশ্যন তেওঁলোকৰ ইয়াত আহিছে, আৰু লেটেষ্ট ট্ৰেণ্ডিং এনেকুৱা ধৰণৰ চিলাই এনেকুৱাও পাব, আৰু ধুনীয়া ধুনীয়া কালেকশ্যন আছে। চাওক অ' অ' এইটো খুব ধুনীয়া লাগিছে, এনেকুৱাকৈ আপোনালোকক পাব ষ্টোনত, মানে ৰেড আৰু এনেকুৱা হোৱাইট হেৰি ষ্টোনত আছে, এনেকুৱা ইয়াৰিঙো খুব ধুনীয়া এনেকুৱা কৰি আছে। এইটোত মানে আপোনালোকৰ এনেই দুয়োকে লৈ পেলাই সুধিছোঁ, কিমান পাৰ্চেণ্টেজ এনেই যদি ভিডিঅ' চাই পেলাই আহে কিমান পাৰ্চেণ্টেজ? ভিডিঅ' চাই আহিলে 7% ডিস্কাউণ্ট, 7% মানে টোটেল মানে আপোনালোকৰ 22 হৈ যাব। ও বাপৰে, 22% আপোনালোকে চাওক, ইমান ধুনীয়া ধুনীয়া গহনাত আপোনালোকে কিন্তু 22% আপোনালোকে পাই যাব। ভিডিঅ'টো সেইকাৰণে লাইক কৰিব লাগিব। আৰু আছে চাওক, আৰু এজন মই খুব ধুনীয়া কালেকশ্যন মানে আল্টিমেট মোৰ ফালৰ পৰা খুব ধুনীয়া লাগিছে, মানে এনেকুৱা কৰি বেগুনীয়া এনেকুৱা পাৰ্পলত মানে খুব ধুনীয়া কালাৰ ডিজাইনত আছে। চাওক ও ও কি ক'ব মানে, এনেই মই এইটো কি কিমানমান হ'ব মানে এপ্ৰক্স কিমান? 4000 মানত আহি যাব। আৰু চাওক কি ধুনীয়া কালেকশ্যন, মই এযোৰ কালেকশ্যনৰ আপোনাৰ চাওক ইমান কম প্ৰাইজত আপোনালোকে পাইছে, ডিস্কাউণ্টত আৰু কম হ'ব। আৰু চাওক এইটো গোল্ড পলিচতে আছে, হয়নে? গোল্ড পলিচত আছে। চাওক আৰু ইয়াত ৱাৰেণ্টি আছে, লাইফ টাইম ৱাৰেণ্টি আছে, যিটো চিলভাৰটোত লাইফ টাইম ৱাৰেণ্টি থাকিব, হয়নে? চিলভাৰটোত লাইফ টাইম, আৰু গোল্ড পলিচত কিন্তু এটা তেওঁলোকে কৈছে 1 ইয়াৰ ভিতৰত মানে ফ্ৰীকে সেইটো কৰি, 1 পলিচ এটা ফ্ৰী দিছে, মানে ইয়াতকৈ বেছি কি দিব? চাওক মই আপোনাৰ লুকটো চাওক, ও ও মজাৰ কালেকশ্যন। আৰু আছে চাওক মেম, আৰু কি আছে? আৰু আপোনালোকক বহুতেই কালেকশ্যন আছে, মই এটা এটাকে মই যিমানটো পাৰিছোঁ দেখাইছোঁ, এনেকুৱাকৈও তেওঁলোকৰ ৰেডতো আছে, আৰু এনেকুৱাকৈ খুব ধুনীয়া আপোনালোকে ৱেডিঙত পিন্ধিব পাৰিব, এনেকুৱা ধৰণৰ আপোনালোকে কালেকশ্যন আপোনালোকে এইবাৰ মানে এই পি বি কালেকশ্যন ন মেম, এড্ৰেছটো কৰি দিয়ক অকণমান, যোৱা ষ্টেডিয়ামৰ ভিতৰত আছে পি বি কালেকশ্যন, পি বি কালেকশ্যন। আৰু নিজৰ মতে বনোৱা হৈছে, কাণফুলি চাওক, ডিজাইন মানে নিজৰ ডিজাইন, ডিজাইন কোনে কৰিলে সেইটো কৈ দিয়ক,
আৰু বহুত আছে কালেকশ্যন, মানে বহুতে ভেৰাইটিজ অফ কালেকশ্যন তেওঁলোকৰ ওচৰত, এনেকুৱা ধৰণৰ কালেকশ্যন আপোনালোকে পাব। আৰু এইখিনি কি ক'লে আপুনি, মানে এইখিনি আপোনাৰ 1500 পৰা ষ্টাৰ্ট হ'ব সিলভাৰ লেয়াৰ বেষ্টৰখিনি। আচ্ছা, বেলেগ বেলেগ প্ৰাইচ আছে, মানে ষ্টাৰ্টিং 1500 পৰা আছে। আৰু এইখিনিটো আপোনালোকে ৱাৰেণ্টি বা কিবা আছে? এইখিনি ৱাৰেণ্টি আছে, 5 বছৰ ৱাৰেণ্টি আছে। 5 বছৰ ৱাৰেণ্টি আছে, গ্যাৰাণ্টি দুটাই আছে, 5 বছৰ। ও বঢ়িয়া বঢ়িয়া। আৰু আচলতে আপোনালোকে আহিব, নিজে প্ৰাইচ কোৱাৰিজ কৰিব, খুব কম কম প্ৰাইচত তেওঁলোকে কিন্তু খুব ধুনীয়াকে গোটেইখিনি দিছে। আৰু নতুন নতুন কালেকশ্যন আপোনালোকে কিন্তু এনেকুৱা ধৰণৰ কালেকশ্যন পাই যাব, হয়নে মেম? পাই যাব। সো বহুত বহুত ভাল লাগিছে আসলে মেম, থ্যাংক ইউ ভেরি মাছ মেম, আপনাকে বহুত বহুত ধন্যবাদ। আৰু আসলে ইয়াত মই আপোনালোকক খালি আজি ধুনীয়া ধুনীয়া যিখিনি নতুন ট্রেন্ডিং আহি থাকে আসলে, সেইকাৰণে মই আপোনালোকক এই ভিডিওটো বনাই পেলাই দেখাইছো। পিবি কালেকশনস আপোনালোকে যোৰহাটৰ ষ্টুডিয়াম কমপ্লেক্সত আছে, আৰু আপোনালোকে আহিব, তেওঁলোকৰ নম্বৰ ডিসক্রিপশনত দিয়া আছে। সকলো ধৰণৰ অসমীয়া গহনাত তেওঁলোকে ভাল অফাৰ, 22% লৈকে আপোনালোকে আমাৰ ভিডিও চাই আহিলে আপোনালোকে পাব। সো ভিডিওটো যদি ভাল পাই আছে আপোনালোকে লাইক কৰক, ফেসবুকত চাই আছে ফলো কৰক, ইউটিউবত যদি চাই আছে সাবস্ক্রাইব এটা কৰি দিব। এই ভিডিওটো কিন্তু ইয়াতে অন্ত কৰিম, আনটি ভিডিওত আপোনালোকক নিশ্চয় লগ পাম। তেতিয়ালৈকে কিন্তু সকলোকে টাটা।